নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? নিশ্চয় ভালে আছে। আনদিনাৰ দৰে আজিও মই নতুন এটা ভিডিঅ' লৈ আহিছোঁ। আজি ভিডিঅ'টো অকণমান বেলেগ হ'ব। আজি নতুন এটা ষ্টেপ আনিছোঁ। ষ্টেপটো মই কেনেকৈ ব্যৱহাৰ কৰোঁ আপোনালোকে চাব। আজি মই লৈছোঁ গাখীৰ দেখিছেনে? আমি ঘৰুৱা পদ্ধতিৰে কিছুমান টিপছ আমি ঘৰতে ব্যৱহাৰ কৰিব পাৰোঁ, যিখিনি আমি ঘৰতে থকা বস্তু যিহেতু আমি ব্যৱহাৰ কৰা নাই। আজি মই ব্যৱহাৰ কৰি দেখুৱাম আপোনালোকক, চাই থাকিব। অলপ দেৰি মানে নহয়, 10টামান বজাত মই পাইছোঁহি। আমাৰ স্কুলত আজি গুণোৎসৱ আছিলে, ৰংদৈ 3 নং ৰংদৈ প্ৰাথমিক বিদ্যালয়, তাৰ গুণোৎসৱ আছিলে, তালৈ গৈছিলোঁ। তাৰ ভিডিঅ'খিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম। মই অকণমান গৰু গাখীৰ লৈছোঁ, এয়া তাত মই অকণমান কপাহ দি লৈছোঁ। এই গৰু গাখীৰখিনিয়ে মই প্ৰথমতে গোটেই মুখখন চফা কৰি ল'ম। লাহে লাহে গোটেই মুখখন চফা কৰিম। মুখখন শুকাই যোৱালৈকে মই বেলেগ এটা টিপছ বনাম। তাৰ কাৰণে লৈছোঁ এটা বিলাহী। বিলাহীটো মই সৰু সৰুকৈ কাটি মিক্সিত মাৰি ল'ম। এইখিনি মই মিক্সিত ধুনীয়াকৈ মাৰি ল'লোঁ। দেখিছেনে ইমান ধুনীয়া মিহি হৈছে? এইখিনি মই এটা বাটিত উলিয়াই লৈছোঁ। এইখিনি যিখিনি মই বিলাহী মিক্সিত দি লৈছিলোঁ, আৰু ইয়াত মই দিম 1 চামুচ বেচন। এইখিনি মই ভালদৰে মিক্স কৰি ল'ম। কথাখিনি ক'ব নোৱাৰিলোঁ, মই ভিডিঅ'টো ষ্টাৰ্ট কৰি লৈ আনিছোঁ, আপোনালোকক দেখাম, চাব। এয়া ধুনীয়াকৈ মই পেষ্টটো বনাই লৈছোঁ। এতিয়া কম কমকৈ মুখত লগাম, যিহেতু বিলাহী স্কিনৰ কাৰণে বহুতেই ভাল। বিলাহীৰ লগত মই বেচন মিক্স কৰি এটা পেষ্ট বনাইছোঁ। এনেকৈ আপোনালোকে যদি কৰে কমেও এসপ্তাহৰ পাছত চাব, আপোনালোকৰ মুখৰ যিখিনি দাগখিনি লাহে লাহে কমিবলৈ ধৰিছে। এনেকৈ আপুনি অলপমান সময় ৰখি দিব, যেতিয়ালৈকে পেষ্টটো শুকাই নাযায়। পেষ্টটো শুকোৱাৰ পিছত ধুনীয়াকৈ মুখখন ধুব, তাৰপিছত চাব মুখৰ উজ্জ্বলতাটো বহুত বাঢ়িছে। এনেকৈ কৰি থাকিলে ৰেগুলাৰ যদি কৰিব পাৰে তেতিয়া বহুতেই ভাল। মই ৰেগুলাৰ কৰিবলৈ সময় নাপাওঁ। পেষ্টটো শুকাই গ'ল। শুকাই যোৱাৰ পিছত মুখখন অকণমান টানি টানি ধৰে, মই ধুই আহিলোঁগৈ, দেখিছেনে? ছালখন অকণমান বেছি উজ্জ্বলতা নিচিনা লাগিছে। আপোনালোকেও এনেকৈ ঘৰতে ঘৰুৱা পদ্ধতিৰে মুখখন ফেচিয়েল কৰিব পাৰে। ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব। ঠিক আছে।